অসমীয়া সভ্যতাৰ ওপৰত আক্ৰমণ চলিছে। নামনি আৰু মধ্য অসমৰ পিছত উজনিলৈ এতিয়া অহনি সংকেত। আমি 65% লোক একগোট হ'ব লাগিব, একগোট নহ'লে বিপদ অনিবাৰ্য। ধেমাজিত এই মন্তব্য কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এখন দীঘলীয়া যুদ্ধ, আমাৰ সন্মুখত আটাইতকৈ ডাঙৰ সমস্যাটো হ'ল যে আমাৰ সভ্যতা সংস্কৃতিলৈ যি আজি এটা ডাঙৰ প্ৰত্যাহ্বান আহিছে তাক উফৰাই দিব। মোৰ প্ৰতিকৃতিও জ্বলাব, ক'ৰবাত ক'ৰবাত আৰু কিবা কিবি হ'ব, কিন্তু সেইটো এটা ব্যক্তিগত পৰ্যায়ত মোক যি কৰে কৰি থাকে। কিন্তু মেইন ইছ্যুটো হ'ল যে আমি এখন দীঘলীয়া যুদ্ধ, যোৱা 5 বছৰ আগতে আমি এখন দীঘলীয়া যুদ্ধ আৰম্ভ কৰিছিলোঁ আৰু অসমত কিছু সময় লাগিব এই যুদ্ধখন চলিব। হয় আমি জিকিম নহ'লে তেওঁলোক জিকিব, কিন্তু এই যুদ্ধখন বহুত দিন চলিব। আমাৰ জাতিটো বিভক্ত হৈ আছে, আজি আৰবৰ পৰা বাংলাদেশ, পাকিস্তান, ভাৰতলৈকে তেওঁলোকে এটা সুৰত কথা, কিন্তু আমাৰ জাতিটোৱে কেতিয়াবা আমি আহোম হওঁ, কেতিয়াবা বামুণ হওঁ, কেতিয়াবা কলিতা হওঁ, কেতিয়াবা কোচ হওঁ, কেতিয়াবা বঙালী, কেতিয়াবা বিহাৰী, আমি 65% মানুহ আমি বিভক্ত হৈ থাকোঁ। কিন্তু স্বৰ্গদেউ চাউলুং চুকাফাই, পৰৱৰ্তী দিনত মহাপুৰুষ শংকৰদেৱ, এই মহাপুৰুষসকলে আমাক শিকাই থৈ যোৱা সমন্বয়ৰ মাজেৰে আমি 65% লোক একত্ৰিত হ'ব লাগিব। আমি যদি 65% লোক একত্ৰিত নহওঁ, তেতিয়াহ'লে অসমত আমাৰ সভ্যতা সংস্কৃতি আৰু মেক্সিমাম 10 বছৰ দিয়ে। মিয়া কবিতাওটো ওলাই গ'ল, মিয়া মিউজিয়ামো ওলালে, এইটোতো এটা ষড়যন্ত্ৰ নহয়, এইটোতো এনেই মাটিৰ পৰা ফুটি উঠোৱা বস্তু নহয়। প্ৰথমতে আৰম্ভ হ'ল মিয়া কবিতা, তাৰপিছত আৰম্ভ হ'ল মিয়া মিউজিয়াম, তাৰপিছত আৰবিক ভাষাত বেনাৰ পোষ্টাৰ, এইটোতো এটা দীঘলীয়া ষড়যন্ত্ৰ। আৰু এই কথা মই কওঁ, কোনোবাই কয় বেলেগ কথা, কিন্তু অসমত 10-15 বছৰ এই ষড়যন্ত্ৰ চলি থাকে। এইবাৰ যিবিলাক স্থানত আগত দুৰ্গা পূজা হৈছিল, শিৱ পূজা হৈছিল, আজিকালিতো তাত একো নহয়। নামনি অসম আৰু মধ্য অসমৰ এটা বিস্তীৰ্ণ অঞ্চল আমিতো হেৰুৱাই পেলাইছোঁ। গতিকে এইবিলাক জীয়া জীয়া বাস্তৱ কথা, ইয়াত আৰু কোনোবাই পত্ৰ লিখি বিবৃতি দি টিভি টক শ্ব'ত গৈ এইটোতো পৰিৱৰ্তন কৰিব নোৱাৰে, এইটো এটা জীৱনৰ সঁচা আৰু বাস্তৱ কাহিনী। গতিকে যোনেই মধ্য অসমত গৈছে আজি বটদ্ৰৱা সত্ৰখন দখল কৰাটো, এইটোতো কোনো কংগ্ৰেছ বিজেপিৰ কথা নহয়। আজি কাজিৰঙাত মাটি দখল কৰাটো, এইটোতো কোনো কংগ্ৰেছ বিজেপিৰ কথা নহয়। এটা সভ্যতাৰ আক্ৰমণ চলিছে আমাৰ ওপৰত। গতিকে অসমীয়া মানুহে ভিতৰৰ ষড়যন্ত্ৰটো বুজি পাব লাগিব। এইটো যুদ্ধ নহয়।